নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ মেথছৰ 15 দিনৰ ক্ৰেছ কোৰ্ছৰ আজি প্ৰথমটো খণ্ড আপোনালোকৰ কাৰণে লৈ আহিছোঁ আৰু ইয়াতে আমি যিবোৰ প্ৰশ্ন উত্তৰ আলোচনা কৰিম সেই প্ৰশ্নবোৰ আগন্তুক APDCL অসম পুলিচ SSC হেল্থৰ এক্সাম ৰেলৱে সকলো এক্সামৰ কাৰণে আপোনালোকৰ কামত আহিব আৰু যেহেতু এই প্ৰশ্নবোৰ পূৰ্বৰ বিভিন্ন এক্সামত ৰিপিট হোৱা সেই কাৰণে মই আপোনালোকক এইবোৰ ইম্পৰ্টেণ্ট বুলি কৈছোঁ তো আহক আমাৰ প্ৰথম খণ্ডটো আৰম্ভ কৰোঁ তো আজি আমি প্ৰথম সেশনটোৰ আলোচনা কৰিম টাইম এণ্ড ৱৰ্কছ যথেষ্ট ইম্পৰ্টেণ্ট টপিক এইটো টাইম এণ্ড ৱৰ্কছৰ পৰা এটা নহয় এটা প্ৰশ্ন যিকোনো এক্সামতে আপোনালোকে দেখিবলৈ পাব টাইম এণ্ড ৱৰ্কৰ প্ৰথমতে আমি বেছিক কনচেপ্টটো বুজি ল'ব লাগিব তো বেছিক কনচেপ্ট বুজিবলৈ মই আপোনালোকক দুটামান উদাহৰণ দি লওঁ উদাহৰণ বুলি ক'লে চাওক ধৰি লওক দুজন মানুহ A আৰু B এওঁলোকে কাম এটা কৰিব এটা কাম ধৰি লওক এটা কাম X এটা কাম এই কামটোত ধৰি লওক কিবা কিবি বস্তু আছে যেনিবা কলম আছে বা তেনেকুৱা ধৰণৰ কিবা আছে ধৰি লওক ইমানগিটা কলম 100টা কলম বুলি ধৰি লৈছোঁ বা এক্সটা কলম বুলি ধৰি লৈছোঁ এ কেইদিনত কৰিব পাৰে 30 দিনত কৰিব পাৰে 30 ডে আৰু সেই 100টা কলমকে বিয়ে যদি বনায় অকলে তেনেহ'লে 20 দিন লগায় এতিয়া যদি চাওক বিয়ে এই 100টা কলম বা এক্সটা কলম বনায় 20 দিনত এক যদি বনোৱা দিয়া হয় 30 দিনত কৰিব পাৰে যদি দুয়োটাকে লগাই দিও কেই দিনত কৰিব পাৰিব তো তেনেকুৱা ধৰণৰ আমি হিচাপ এটা উলিয়াব পাৰোঁ বা কেতিয়াবা কি কৰিব এই এ বিয়ে একেলগে এই এক্সটা কলম বনাবলৈ ইমান দিন সময় লয় এ যদি কৰে এই x দিন সময় লয় এটাকে বিয়ে কেইদিন সময় ল'ব তো এনেকুৱা ধৰণৰকৈ ক'ব তো এতিয়া আমি ভালদৰে চাম ধৰি লওক এ এই এক্সটা কলম বনাবলৈ লয় 30 দিন এক্সটা বুলি ধৰিছোঁ 100 বুলি ধৰিলে অলপ অসুবিধা পাব পাৰে বিয়ে 20 দিনত কৰে এতিয়া আমি কি কৰিব লাগিব প্ৰথমতে দুটা মেথড আছে প্ৰথম মেথডটো চাব 20 আৰু 30ৰ আমি লসাগুটো ল'ব লাগিব মানে কি LCM 20 আৰু 30ৰ লসাগু কিমান 60 এতিয়া আমি কি কৰিম এই 60টা কলম বুলি ধৰি লৈছোঁ এই 60টা কলম বনাওতে এ কেইদিন লয় 30 দিন লয় বি এ কেইদিন লয় 20 দিন লয় এতেকে 60ক 30ৰে হৰণ কৰিলে কিমান ওলাব 2 ওলাব তাৰ মানে এ এক দিনত কেইটা কলম বনায় দুটা কলম বনায় আৰু বিৰ ফালে যদি চাও আমি 60টা কলম বিয়ে যদি বনাব লয় 20 দিনত যেহেতু 60টা কলম বনায় এক দিনত কেইটা বনাব 3টা বনাব অৰ্থাৎ এই যি 2 ওলাল এৰ পুনে পুনে এটো আৰু বিৰ পুনে পুনে 3 ওলাল এটোকে কোৱা হৈছে এফিচিয়েন্সি বা কাৰ্যক্ষমতা অৰ্থাৎ এ গোটেই কামটো কৰিবলৈ 30 দিন লয় আৰু এক দিনত এই কামটোৰ 2 অংশ কৰে মুঠ অংশ হৈছে 30 বা 30টা কলম দুটা কলম এদিনত বনায় আৰু ঠিক তেনেকৈ তলত যেটো আছে বিৰ কথা বিয়ে এক দিনত 3টা কলম বনায় এটা 60টা কলম বনাবলৈ দুয়োটাক কিমান দিন সময় লাগিব প্ৰথমতে এৰ এফিচিয়েন্সি কিমান 2 এক দিনত দুটা বনায় বিৰ এফিচিয়েন্সি কিমান 3 2 এ 3 5 অৰ্থাৎ এ আৰু বিক যদি একেলগে কামটো কৰিব দিয়া হয় এক দিনত কেইটা কলম বনাব 5টা কলম বনাব 60টা কলম বনাবলৈ কিমান দিন লগাব 60ক 5ৰে হৰণ কৰিলে কিমান বাৰ যাব 12 12 5 60 অৰ্থাৎ 12 দিনত এ আৰু বি একেলগে এই কলম কেইটা বনাব বা যদি কলম নহয় অন্য কিবা তেনেহলে 12 দিনত এইখিনি কাৰ্য সমাধা কৰিব প্ৰশ্নবোৰ যেতিয়া আমি আলোচনা কৰিম যথেষ্ট ধুনীয়াকৈ বুজি পাব এতিয়া আমি 2 নম্বৰ মেথডটো চাও এফিচিয়েন্সি মেথডটোৱে চাবলৈ গ'লে যথেষ্ট সহজ তথাপি আমি অন্য এটি মেথডেৰে কৰিব পাৰোঁ এ বিৰ কথাই ধৰিছোঁ এ লগাই 30 দিন বি লগাই 20 দিন এতিয়া আমি কি কৰিব পাৰোঁ এ ভাগৰ 1 প্লাস বি ভাগৰ 1 ইকুৱেল টু মুঠ কাম ধৰি লওক x ভাগৰ 1 বুলি ধৰি লৈছোঁ এতিয়া এ 30 দিনত x কামটো কৰিব পাৰে অকলে কৰিলে আৰু বি এ 20 দিনত এই x কামটো কৰিব পাৰে এতিয়া এই দৰে ললো আমি এতিয়া এ বিৰ মানবোৰ আমি জানো এ কিমান দিনত কৰে 30 দিনত কৰে 30 ভাগৰ 1 বি এ কিমান দিনত কৰে 20 দিনত কৰে 20 ভাগৰ 1 এই 30 আৰু 20ৰ লসাগু কিমান 60 ওপৰত কিমান ৰব 60ক 30ৰে হৰণ কৰিলে যাব 2 60ক 20ৰে হৰণ কৰিলে যাব 3 60 ভাগৰ 5 হ'ব এতিয়া তো ইয়াৰ পিছতে চাব তো 1 মিনিট এইখিনি মুছি ল'ব লাগিব তো ইয়াৰ পিছত সৰি অকনমান টেকনিক্যাল প্ৰবলেম বুলি ক'ব লাগিব তো এতিয়া 60 ভাগৰ 5 ইফালে ৰল আৰু ইফালে কিমান ৰল x ভাগৰ 1 আমি কি কৰিলো এতিয়া এইখিনি নিশ্চয় জানে x টো যেতিয়া ওপৰ ফালে যাব 60 টো 5 ভাগৰ 60 হ'ব ওলটাই দিব লাগিব আমি কাৰণ আমি x উলাব লাগিব x ৰ তলত 1 আছে বুলি জানো কিন্তু 1 টো নহলে হয় এতিয়া 5ক 60 ৰে কেইবাৰ যাব 12 বাৰ একে এনসাৰ ওলাইছে 12 দিন এতিয়া আমি এটা প্ৰশ্ন চাও প্ৰশ্নটো হৈছে এইটো a and b
and C can complete a work in 12 days. A B C এটা কাম কৰে কমে 12 দিন 15 দিন আৰু 20 দিনত তাৰ মানে অকলে A কৰে 12 দিনত B কৰে 15 দিনত C কৰে 20 দিনত ৰেসপেক্টিভলি কৈছে যেহেতু in how much time they together complete the whole work. A B C A কৰে 12 দিনত B কৰে 15 দিনত C কৰে 20 দিনত এটাকে গোটেইকিটা লোক লাগিলে কামটো কেইদিনত সম্পূৰ্ণ কৰিব পাৰিব তো এনেকুৱা ধৰণৰ বোৰ্ড ললে হয়তো আপোনালোকৰ চকুৰ প্ৰবলেম নহব পাৰে হোৱাইট ললে অসুবিধা পাব পাৰে আপোনালোকে তথাপি কমেন্ট কৰিব কি ৰঙৰ বোৰ্ড ৰাখিলে ভাল হ'ব আপোনালোকৰ তো ইয়াতে চাব এতিয়া প্ৰশ্নমতে কি কৈছে A কেইদিনত কৰে 12 দিনত কৰে B কেইদিনত কৰে 15 দিনত C কেইদিনত কৰে 20 দিনত আপোনালোকে প্ৰশ্নটো স্ক্ৰিনশ্বট কৰি লৈছে বুলি মই ভাবি লৈছো আৰু লোৱা নাই যদি অকনমান আগুৱাই লৈ গৈ স্ক্ৰিনশ্বট কৰি ল'ব এতিয়া 12 15 আৰু 20 ৰ আমি লসাগু উলিয়াই ল'ব লাগিব ইয়াৰ লসাগু হৈছে 60 এতিয়া 60 12 ৰে কেইবাৰ যাব 5 বাৰ অৰ্থাৎ এৰ এফিচিয়েন্সি 5 যদি 60টা আমি কলম ধৰো তেনে হলে এ এই 60টা কলম 12 দিনত বনাই উলিয়াব পাৰে এটাকে এদিনত কেইটা উলিয়াব 5টা বনাব তাৰ পাছত বিৰ পুনে পুনে আছে এইটো কিমান বি 15 দিনত যেহেতু কৰিব পাৰে 60 60 15 ৰে হৰণ কৰিলে কিমান হ'ব 4 বিৰ এফিচিয়েন্সি বা কাৰ্যক্ষমতা হৈছে 4 অৰ্থাৎ বি একদিনত 4টা কলম বনাব যদি 60টো কলম হয় আৰু সি কিমান হ'ব 3টা বনাব সিৰ যেটো এফিচিয়েন্সি কাৰ্যক্ষমতা হেতু কম বেছি দিন লগাই তাৰ মানে কি তাৰ বল কম হি কমকে কাম কৰিব পাৰে কম দিনত কৰিব পাৰে তাৰ মানে তাৰ বল বেছি তো এতিয়া চাব এফিচিয়েন্সি গোটেই গিটাৰ এফিচিয়েন্সি আমি উলিয়াই ল'ব লাগিব 5 4 9 9 3 কিমান 12 গোটেই কিটাই যদি লগ লাগি কৰে এক দিনত কেইটা কলম বনাব 12টা কলম বনাব 60টা কলম বনাবলে গোটেই কিটাৰ কেইদিন লাগিব 60 12 ৰে হৰণ কৰিলে কিমান বাৰ যাব 5 বাৰ অৰ্থাৎ এনসাৰ কিমান হ'ব 5 দিনত এই ABC লগ লাগি গোটেই কামটো সম্পন্ন কৰিব পাৰিব নিশ্চয় বুজি পাইছে বুজি পোৱা নাই যদি এবাৰ ভিডিওটো আগুৱাই লৈ গৈ চাব এতিয়া আমি নেক্সট প্ৰশ্নটো লৈ আহিছো চাব প্ৰত্যেকটো প্ৰশ্ন ইমান ইজি হিচাপে মই ৰখা নাই এটো অকনমান জটিল লাগিব পাৰে আপোনালোকৰ এই প্ৰশ্নটো প্ৰথমতে আমি ভালদৰে পঢ়িলো ইয়াতে কি কৈছে A can do a work in 2 hours B do the 3 times of this work in 8 hours and C in 8 hours if they work together then how many days the work will be complete ইয়াতে days বুলি কব পাৰে এটো প্ৰশ্নটো হয়তো ডে নহব পাৰে আৱাৰ হ'ব একচুয়ালি কিমান ঘণ্টাত এই কামটো সম্পূৰ্ণ কৰিব পাৰিব চাওক প্ৰথমতে কৈছে A কি কৰে 2 ঘণ্টাত কামটো সম্পূৰ্ণ কৰে B কি কৰে 3 times of this work in 8 hours এই কামটোৰ 3 গুণ অৰ্থাৎ 3টা কাম এই এনেকুৱা ধৰণৰ যদি x টো কাম বুলি ধৰো 3টা কাম সম্পন্ন কৰিব পাৰে 8 ঘণ্টা তাৰ মানে এটা কাম সম্পন্ন কৰিবলৈ b কিমান সময় লাগিব 8 ভাগৰ 3 ঘণ্টা আৰু c কি কৈছে 8 ঘণ্টাত c গোটেই কামটো সম্পন্ন কৰে a 2 ঘণ্টাত কৰে b এই 3 ভাগৰ 8 ঘণ্টাত কৰে আৰু c কৰে 8 ঘণ্টাত এতিয়া আমি ইয়াৰ লসাগু উলিয়ালে সহজতে সমাধান কৰিব পাৰিম তো ইয়াতে প্ৰথমতে মই এখিনি লিখি লও অকনমান বেলেগত না যাও আৰু ইয়াতে লিখি ললে সুবিধা হ'ব আপোনালোকৰ তো ইয়াতে প্ৰথমতে আছে 2 ঘণ্টা 2 নম্বৰতে আছে 3 ভাগৰ 8 ঘণ্টা আৰু 3 নম্বৰতে আছে 8 ঘণ্টা তো এতিয়া ইয়াৰ লসাগু ল'ব লাগিব আমি ইয়াৰ লসাগু কি হ'ব চাব তলত এটা 3 দেখা পাইছে হেতু আপোনালোকে ধৰিব নালাগে ওপৰৰ কেটা হিচাপ কৰিলে হ'ল a ৰ 2 আছে b ৰ 8 আছে আৰু 3 c ৰ 8 আছে কোটে কিটাৰ লসাগু যদি চাও 8টোই হ'ব ইয়াৰ লসাগু এতিয়া 2 8 কেইবাৰ যাব 4 অৰ্থাৎ a কি কৰে যদি 8টা কলম বুলি ধৰিলো এটা কলম a কি কৰে 2 ঘণ্টাত 8টা কলম বনায় 1 ঘণ্টাত কেইটা বনাব 4টা কলম বনাব b কি কৰে 3 ভাগৰ 8 ঘণ্টাত 8টা কলম বনায় এই 8টা কলম বনায় এতেকে এটা কলম বনাবলৈ কিমান সময় লাগিব 8 আৰু 8 কটা যাব এই 8 আৰু 8 কটা না যায় একচুয়ালি 3 8 গুণ ইয়াতে 8 আৰু 8 কটা যাব এই ইয়াতে ৰব 3টা কলম বনাব 1 ঘণ্টাত আৰু সি 1 ঘণ্টাত কেইটা বনাব মাথো এটা বনাব এইখিনি হৈছে ইহতৰ এফিচিয়েন্সি এ পাৰে 4টা কলম বনাব বি এ পাৰে 3টা কলম বনাব আৰু সি এ পাৰে এটা কলম বনাব এতিয়া মুঠ সময় কিমান লাগিব যদি গোটেই কিটাক একেলগে লগাই দিও 4 3 7 7 1 8টা কলম বনাবলে 8 ৰে যদি হৰণ কৰি দিও তেনে হলে 1 ঘণ্টা অৰ্থাৎ গোটেই কিটা লগ লাগিলে 1 ঘণ্টাতে কামটো সমাধা কৰিব পাৰে তো এইবাৰ আমি এটা অন্য ধৰণৰ প্ৰশ্ন চাও
চাব এইটোত কৈছে A and B can complete a piece of work in 10 and 12 days respectively অৰ্থাৎ A কৰে 10 দিনত B সেই একেটা কামকে কৰিব পাৰে 12 দিনত A and B start work together A আৰু B একেলগে কাম কৰিব আৰম্ভ কৰিলে after 3 days A left the work 3 দিন একেলগে কৰাৰ পিছত A কামটো এৰি দিলে then calculate in how many days work will be complete এটাকে গোটেই কামটো সম্পূৰ্ণ হ'বলৈ কিমান দিন সময় লাগি গৈছে তো এতিয়া ইয়াতে কথা হৈছে প্ৰথমতে কি কৈছে A এৰ কথা কৈছে আৰু B এৰ কথা কৈছে A কিমান দিন লগাই 10 দিন লগাই B এ কিমান দিনত কৰে 12 দিনত কৰে দুইটাৰ লখাগু কিমান ল'ব লাগিব আমি 60 লখাগু হ'ব দুইটাৰ তো আপোনালোকে আকৌ নাভাবিব যে যিকোনো টাইম এণ্ড ওয়াৰ্কৰ প্ৰশ্ন হ'লে 60 লখাগু হয় বেলেগ বেলেগ হয় তো হেতু লখাগুটো আমি হৰণ কৰিলে ওলাই তো যদি নাজানে তাৰ ওপৰতো মই ভিডিও আগবঢ়াইছো আপোনালোকে ডেসক্ৰিপচন চেক কৰিব 60 এতিয়া 10 কেইবাৰ যাব 6 বাৰ 1 মিনিট অৰ্থাৎ যদি চাও এৰ এফিচিয়েন্সি 6 হ'ব আৰু 60 12 কেইবাৰ যাব 5 বাৰ বিৰ এফিচিয়েন্সি 5 অৰ্থাৎ আমি যদি কও এ অকনমান জোৰত কামটো কৰিব পাৰে বি অকনমান লেঠা এতকৈ 6 পাছে কিমান হয় 11 60 যদি আমি 11 ৰে হৰণ কৰিও তেনে হলে যেটো ফল ওলাব হেতু কি হ'ব হেতু হ'ব এ আৰু বি দুয়োটাই যদি একেলগে কামটো সম্পন্ন কৰে হেতু হিচাপ কিন্তু আমাক প্ৰশ্ন হেতু হোৱা নাই আমাক প্ৰশ্ন মতে অকনমান বেলেগ কৈ কৰিছে এ আৰু বি এ একেলগে কামটো 3 দিন কৰিলে 1 2 3 দিন এক দিনত এ কেইটা হেৰি 60টা যদি কলম ধৰো কেইটা কলম বনাব পাৰে এ বনাব পাৰে মুঠ 6টা 3 দিনত কেইটা বনাব 6 3 গুণ 18টা কলম এ ইতিমধ্যে বনালে আৰু সেইখিনি সময়তে বি এ কেইটা কলম বনাব এদিনত 5টা কৈ বনাব পাৰে 3 দিনত 15টা কলম বি এ বনাব 15 আৰু 18 ইয়াৰ যোগফলটো আমি উলিয়াই ল'ব লাগিব প্ৰথমতে 8 পাছে 13 হাতে গলে 1 1 2 1 3 33টা কলম 3 দিনত ইতিমধ্যে বনোৱা হৈ গল 3 দিন ইতিমধ্যে যেহেতু গল তাৰ পাছত কি কৰিলে এ ওলাই গল ই ঘৰত গল ইয়াৰ কিবা বেলেগ কাম ওলাল বি এ বাকিখিনিটো কৰিবই লাগিব হয়তো ভাল কিবা দায়িত্ব লৈছিলে 60টা মুঠ কলম 33টা অলৰেডি বনালে কেইটা বাকি ৰল 10ৰ 3 গলে 7 পাছত গলে 2 27টা কলম এতিয়াও বনাব বাকি আছে এতিয়া এই বি এ 27টা কলম বনাবলে কিমান দিন সময় লগাব 27 হৰণ বিৰ এফিচিয়েন্সি কিমান আছিল 5 27ক 5 ৰে যদি হৰণ কৰো 5.4 ওলাব ইয়াৰ আগতে কেইদিন সময় গৈছে এ আৰু বি একেলগে কৰা 3 দিন 8.4 বা যদি আমি অকনমান বেলেগ ধৰণে কৰো এনসাৰটো 8 সমস্তৰ 5 ভাগৰ 2 দিন সময় মুঠ লাগিছিল তো কেতিয়াবা প্ৰশ্নটো বেলেগ ধৰণেও হ'ব তো হেতু আইডিয়াও মই আপোনালোকক দেখুৱাই আছো বেলেগ ধৰণৰ প্ৰশ্নত এটা কথাই আপোনালোকক অনুৰোধ কৰো যদি ভিডিও এবাৰত বুজি নাপায় তেনে হলে আকৌ আগুৱাই লৈ এবাৰ চাই লব তথাপিও যদি বুজি নাপায় তেনে হলে কমেন্ট কৰিব এই প্ৰশ্নটোৰ ওপৰতে মই আপোনালোকে প্ৰশ্নৰ ক্ৰমিক নম্বৰ অনুসৰি কমেন্ট কৰিব হেতু প্ৰশ্নই মই ভিডিও হিচাপে আপোনালোকক এই ৰবিবাৰৰ সেশন বিলাকত আগবঢ়াম তো আপোনালোকে ৰবিবাৰৰ সেশনবোৰো ভিজিট কৰি থাকিব আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে আপোনালোকে যদি ভিডিওটো এতিয়ালে লাইক কৰা নাই অনুগ্ৰহ কৰি লাইক কৰিব তো এইবাৰৰ প্ৰশ্নটো আগৰটোৰ নিচিনাই A and B complete a piece of work in 10 and 15 days respectively. A and B start work together and after 2 days A left the work then calculate in how many days work will be completed. একে কথা A কৰিব পাৰে 10 দিনত B এ কৰিব পাৰে 15 দিনত এতিয়া একেলগে কামটো আৰম্ভ কৰিলে কিন্তু 2 দিন পিছত A আকৌ ঘৰলৈ গ'ল বাকি যিখিনি কাম ৰল সেইখিনি কাম B এ অকলে কৰিলে এটাকে সৰ্বমুঠ কিমান দিন সময় ললে আমি প্ৰথমতে ইয়াতে এফিচিয়েন্সিবোৰ ল'ব লাগিব A আৰু বি এ কিমান দিনত কৰিব পাৰে 10 দিনত বি এ কৰিব পাৰে 15 দিনত দুয়োটাৰ লখাগু কিমান 15 আৰু 10ৰ লখাগু হৈছে ইয়াতে কালাৰটো চেঞ্জ কৰিলে ৰব অকনমান 30 এতিয়া 30ক 10ৰে কেইবাৰ যাব 3 বাৰ অৰ্থাৎ যদি 30টা আমি কলম বুলি ধৰো এ এদিনত 3টা কলম বনাব পাৰে বি এ কেইটা বনাব পাৰিব 30ক 15ৰে হৰণ কৰিব লাগিব 2টা কলম বনাব পাৰে তো চাব এতিয়া ইহত দুইটাৰ এফিচিয়েন্সি আমি পাই গলো এ 3টা বিৰ 2টা এতিয়া কৈছে যে দুদিন একেলগে কামটো কৰিলে তাৰ পাছত এ ঘৰলৈ গুছি গল প্ৰথম এক দিনত এ কেইটা বনালে 3টা বি এ কেইটা বনালে 2টা আকৌ দ্বিতীয় দিনা আকৌ এ 3টা বি এ 2টা 5টা কেইটা কলম হল দুদিনত 10টা কলম ইতিমধ্যে বনালে 30টা কলমৰ 10টা কলম দুদিনত বনালে কেইদিন ৰল মানে কেইটা কলম ৰল 20টা কলম ৰল এই 20টা কলম কোনে অকলে বনাব লাগিব বি এ যেহেতু এ ঘৰত গুছি গল 20টা কলম যেতিয়া বি এ বনাব কিমান দিন সময় ল'ব
তো ইয়াতে এনসাৰটো ওলাব অকণমান বেলেগ ধৰণৰ তো বিয়ে এদিনত কেইটা বনাব পাৰে দুটাকৈ বনাব পাৰে 20টা কলম বনাবলৈ কেইদিন সময় ল'ব 10 দিন সময় ল'ব অলৰেডি কেইটা দিন গৈছে দুটা দিন 10 আৰু 2 12 দিন সময় মুঠ ল'লে এই 30টা কলম বনাবলৈ বা গোটেই কাৰ্যটো সমাধা কৰিবলৈ এইবাৰ প্ৰশ্নটো আৰু অকণমান বেলেগ এ কেন ডু এনি ৱৰ্ক ইন 20 ডেজ এ এটা কাম কৰিবলৈ 20 দিন সময় লয় এণ্ড বি ইন 5 ডেজ বি এ সেই কামটো কৰিবলৈ 5 দিন সময় লয় মাথো ইফ efficiency of C is equal to the efficiency of A plus B মানে এই সিৰ যেটো কাৰ্যক্ষমতা হেতু এনেকুৱা কাৰ্যক্ষমতা তাৰমানে A ৰ কাৰ্যক্ষমতা যিমান B ৰ কাৰ্যক্ষমতা যিমান ইহত দুটাৰ যোগফলৰ সমান অৰ্থাৎ দুয়োটাই যদি এটা কাম 5 দিনত কৰিব পাৰে দুয়োটাই লগ লাগি C হে অকলে সেই কামটো 5 দিনতেই কৰি পেলাব নিশ্চয় ধৰিব পাৰিছে এটো মানে C আৰু কেনেকুৱা A B দুটাৰ বলৰ সমান C ৰ বল আছে যদি দুয়োটাই এই C ৰ লগত যুদ্ধ লাগে তেনেহলে C খৰুৱাব নোৱাৰে তো এনেকুৱা ধৰণৰ কৈছে দেন ইন হাউ মেনি ডেজ they can complete the whole work এটাকে গোটেইকিটা যদি লগ লাগি কামটো সমাধা কৰে তেনেহলে কেই দিনত কৰিব পাৰিব তো এটো যথেষ্ট ইজি প্ৰশ্ন একচুয়ালি ইয়াতে চাব আমি প্ৰথমতে A বুলি লিখি ললো B বুলি লিখি ললো A কেইদিনত কৰিব পাৰে 20 দিনত কৰিব পাৰে B কেইদিনত কৰিব পাৰে 5 দিনত দুইটাৰ লখাগু ললো 20 ওলাল লখাগু এতিয়া 20ক বিচাৰে একবাৰ অৰ্থাৎ A ৰ কাৰ্যক্ষমতা 1 আৰু B ৰ কাৰ্যক্ষমতা কিমান হ'ব 5ক বিচাৰে 4 অৰ্থাৎ A এক দিনত এটা কলম বনাব পাৰিব B এ 4টা কলম বনাব পাৰিব A B এ কেইটা কলম বনাব পাৰিব 5টা আকৌ কৈছে যে এই যে C নামৰ মানুহজন ইয়াৰ কাৰ্যক্ষমতা বহুত বেছি ই একেদিনাই 5টা কলম বনাব কাৰণ A আৰু B ৰ দুয়োটাৰ কাৰ্যক্ষমতা লগ লগাই যিমানখিনি ওলাই সেইখিনি C ৰ কাৰ্যক্ষমতা এতিয়া যদি আমি দুয়োটাকে লগ লগাই দিও মানে তিনিওটাকে A B C C ৰ কাৰ্যক্ষমতা 5 A B ৰ কাৰ্যক্ষমতা 5 মুঠ কাৰ্যক্ষমতা কিমান হ'ব 10 হ'ব অৰ্থাৎ এক দিনত যদি তিনিওটা কামত লগাই দিও 10টা কলম বনাব পাৰিব 20টা কলম বনাবলৈ কিমান সময় লগাব তেনেহলে তিনিটাই 20ক 10ৰে হৰণ কৰিলে 2 অৰ্থাৎ গোটেইকিটাক যদি কামত লগাই দিও আমি তেনেহলে দুদিনতে এই কাৰ্যখিনি সমাধা কৰিব পাৰিব যদি 20টা কলম থাকে 20 দুদিনত কৰিব বা 20টা যি কোনো এটা কাৰ্য কামই হওক বা কিবাই হওক দুদিনতে গোটেইকিটাই সমাধা কৰিব পাৰিব এনসাৰটো ওলাব 2 তো এইবাৰ প্ৰশ্নটো আৰু অকণমান বেলেগ A and B can complete a work in 20 days and 30 days respectively এক কথা A 20 দিনত B এ 30 দিনত কৰিব পাৰে A B started working together but after some time B left the work A B এ একেলগে কাম কৰি আছিল কিন্তু কিছুদিন পিছত কি হ'ল B এ কামটো এৰি দিলে এবাৰ B দিছে দায়িত্বটো তুমি ঘৰ যোৱা মই অকলে কৰিম তাৰ পাছত কৈছে যে and the whole work will complete in 16 days গোটেই কামটো ওভাৰঅল কামটো 16 দিনত সম্পন্ন হৈছে কিন্তু তাৰ মাজতে কোনোবা এদিন বি ঘৰলৈ গুছি গৈছে আৰু এ বাকিখিনি কাম অকলে কৰিছে গোটেইখিনি হিসাব কৰি 16 দিন এইবাৰ দেন ক্যালকুলেট আফটাৰ হাউ মাচ টাইম বি লিভ দ্য ৱৰ্ক এতিয়া আমি উলিয়াব লাগিব এই বি যে ঘৰত গৈছিল কেই দিনৰ মূৰত ঘৰত গৈছিল অকণমান বেলেগ পাইছে নিশ্চয় প্ৰশ্নটো তো এইটো যথেষ্ট সহজ প্ৰশ্ন মই আপোনালোকক যিদৰে কওঁ মন দি শুনিব আৰু এবাৰত বুজি নাপালে ভিডিওটো আগুৱাই লৈ যাব আৰু ভিডিওটো এতিয়াও যদি লাইক কৰা নাই লাইক কৰিব তো এতিয়া চাব আমি ইয়াতে এই প্ৰশ্নটো সমাধান কৰিবলৈ অকণমান আইডিয়া খটালে হৈ যাব প্ৰথমতে আমি এৰ কথাটোৱে লিখো বাৰু এইদৰে আৰু তলত বিৰ কথাটো লিখো এ কৰিব পাৰে 20 দিনত বি এ কৰিব পাৰে 30 দিনত দুইটাৰ লখাগু কিমান 60 এটাকে 60 20 ৰে কেইবাৰ যাব 3 বাৰ অৰ্থাৎ এৰ কাৰ্যক্ষমতা 3 আৰু বিৰ কাৰ্যক্ষমতা কিমান হ'ব 2 হ'ব তো এটা গম পালো কথাটো হৈছে ইয়াতে এ আৰু বি এই কামটো কৰি আছিল এ কিন্তু গোটেই 16 দিন কামটো কৰিছে কিন্তু এই বি এ অলপ ফাংফং কৰিলে মাজতে ই গুছি গল ই 16 দিন কৰা নাই কেইদিন কৰিছে এই কামটো হেতু আমাক উলিয়াব দিছে প্ৰশ্নটো মতে আমাৰ প্ৰশ্নটো হৈছে হেতু এ যে 16 দিন কৰিলে 16 দিনত এ যদি 60টা কলম বুলি ধৰো আমি তেনেহলে কেইটা কলম বনাইছে এৰ কাৰ্যক্ষমতা কিমান 3 অৰ্থাৎ এ এক দিনত 3টা বনাব পাৰে 16 দিনত কেইটা বনাব 16 3 কিমান 48টা কলম এ বনাইছে বাকি কেইটা কলম লৈছে 60ৰ পৰা যদি 48 বিয়োগ কৰো কেইটা কলম লৈছে 12টা এই 12টা কলম তাৰমানে ওভাৰঅল চাবলৈ গলে বি এ বনাইছিল যে দিনতে ই এৰি থৈ নাযাওক কিয় কিন্তু বি এ 12টা কলম বনাই থৈ গৈছিল যেহেতু ফিক্স টাইম দিছে যে 16 দিনত কামটো সম্পন্ন হৈছে বি গৈছে তথাপিও 16 দিনত সম্পন্ন হৈছে বিৰ এফিচিয়েন্সি কিমান 2 অৰ্থাৎ বি এ এক দিনত দুটা কলম বনাব পাৰে এটাকে 12টা কলম বনাবলে বি এ কেইদিন সময় লগাইছিল 6 দিন আমাৰ এনসাৰ 6 দিনৰ মূৰত বি এ ঘৰলৈ গুছি গৈছিল কামটো এৰ ওপৰত দি থৈ ধৰিব পাৰিছে নিশ্চয় ভিডিওটো ভালদৰে চাব আকৌ এবাৰ যথেষ্ট ইম্পৰ্টেন্ট প্ৰশ্ন এইবোৰ আপোনালোকৰ কনসেপ্টবোৰ ক্লিয়াৰ হ'ব
তো আজিৰ সেশনটোত এইখিনি আছিল ইয়াতে 6টা প্ৰশ্ন উত্তৰ আমি আলোচনা কৰিলো আৰু আপোনালোকৰ হাতত যদি কিবা বুজি নোপোৱা প্ৰশ্ন আছে আৰু আপুনি ভাবে যদি যে সেই প্ৰশ্নবোৰে অন্যান্য ক্যান্ডিডেট আমাৰ অসমৰ সহায় পাব তেনেহলে আপুনি কমেন্ট সেকশনত সেই প্ৰশ্নবোৰ আগবঢ়াব ধন্যবাদ